Hi guys, welcome back to my channel. Friends, jodi apnaloke Rattnanjalee pura kiba jewellery kine aru mo channel er nam koy je Moment Baby Blogs ai ahisu tene hole apnalukok 50% making charge discount dibo. So ahok aru mo channel er nam kok aru 50% discount pai jaok. To bolok video to start koru. Hi guys, welcome back to my channel. Aji moi mane mor bhontir logote ahisu aru aji kini mami mane mor bhontir bhaginor mane tuloni mane bhatija mane husband or bina mane ja fiance to tuloni kane eta bhagin hobo no bhagine bhatija bhagine bhatija kiba hoy aru mane mor juai koise aru eta necklace kinibo karone tuloni karone so hedal kinu aru mor bhontir biya jehetu apnaloke gom pai ase to tai kharulo aru ring lo aru kiba kibi lo aru mo bote request kori asile je kom weightor necklace or design tumo jiman kini paru apnalokok dekhuam sai dekhibo video sasun dipi ei dal necklace 12.4 ase itut kom weightor aru itut kiman asile 14 itut 14 ase 14 gram aru edalot ये 15.79 15.79 ए डालो और ए डाले डाला से कम हुई तोर 10.23 ए डालो 10.23 36900 ये तो 100 ग्राम है सब ना देखा नहीं डालो ठीक है तो ए डालो अकल 100 ग्राम और ए डाल नेकलेस 100 दे डाल 100 ग्राम और आरो ए डाल 9 ना 11 ग्राम और ए डाल इट वाज 7.07 7 ग्राम और ए डाल It was 68,300. 68,300. All right. It was 5.67. Only. 5.67 only. Grams. Earring to I'm going to go to the house. So, ejuror dam hoise 22,200 discount kori apnaloke ahilo iman manote papo bhal laisile ha oh it weight to beshi ase তো মই মোৰ কাৰণে এজোৰ চাই আছো এনেকুৱা ধৰণৰ কিন্তু মোক এই লটকা এটো নালাগে কাৰণ ডেইলি ইউজৰ কাৰণে লাগে আৰু আমাৰ এনিভাৰ্চাৰী আহি আছে সো ভাবিলো এনেকুৱা এজোৰে লৈ লও চাই যাও পিছত কব পাৰিম হাজবেণ্ডক এজোৰ কিমান মান পৰিব দাম লৈ লৈ আপোনাৰ টাই লব লাগিব 169 আহিব 2.69 আছে আৰু ইয়াৰে প্ৰাইচটো Sorry,
ইয়াতকে সৰু সাইজৰ বনাই দিব পাৰিব কিন্তু ইয়াতে বনাই দিব পাৰে ন ইয়াতকে সৰু সাইজৰ ডিজাইন কেইটা এয়া কইনাৰ আজিকালি এইবোৰ ওলাইছে এইটো ৰিং টৰ্টইজ ভৰা ভৰা লাগিছে ভৰা ভৰা লাগিছে কইনা হিচাপত এইটো ভাল লাগিছে ডিজাইনটো অলপ আৰকমান লাগিছে আৰু ইয়াতেও আছে বহুত এতিয়া আমি চাই আছো ডায়মণ্ড ৰিং কাৰণ ডিম্পীৰ হাজবেণ্ড কৈছে ডায়মণ্ড ৰিং এটাই চাবৰ কাৰণে তাই অলৰেডি এটা ডায়মণ্ড ৰিং আছে তথাপিও তো চাই লওঁ এইটো কিমান চাই লওঁ মৰম লাগিছে কিন্তু তো এইবোৰ হ'ল লেডিছৰ ডায়মণ্ড ৰিং আৰু আপোনালোকে ইয়াতে 17-18,000 পৰা ষ্টাৰ্টিং পাই যাব ডায়মণ্ড বহুত ধুনীয়া ধুনীয়া ডিজাইন আছে মই আগতেও ব্লগ কিছুমানত দেখাইছোঁ এইটোও বহুত ধুনীয়া লাগিছে এইটো দেই এইটো এইটো চ' আমি আজি কিনিলোঁ এয়া এইডাল এইডাল নেকলেছ হয় এইটো কিন্তু তাইৰ কাৰণে নহয় মানে ডিম্পীৰ কাৰণে নহয় এইটো হ'ল এখন তুলনী বিয়া এখন আছে তাৰে গিফ্ট হয় আৰু এইটো হৈছে ৰিং এইটো ৰিং ডায়মণ্ড হয় এইটো ৰিং ডিম্পীৰ কাৰণে মানে ভণ্টিৰ কাৰণে হয় এই ৰিংটো আৰু এনেকুৱা ধৰণৰ খাৰু ল'ব তাই কিন্তু এইটো পূৰা এইটো ডিজাইনৰ নাই সেইকাৰণে এইটো অৰ্ডাৰ দি যাম আমি আৰু মই চাওঁ মই কি কৰোঁ আৰু দেখাই দিম পিন্ধিবই পৰা নাই মই এইটো গুচাই দিম মই ল'লেও কিন্তু পিন্ধিব পাৰিব লাগিব নে চ' ফাইনেলি মই এইযোৰ পিন্ধিলোঁ পূৰা ৰঙা পৰি গৈছে অকণমান অইল লগাই কিন্তু মই এইটো ঝুমকাটো গুচাই দিম অকল এই দুটা থাকিব আৰু এই ঝুমকাটো গুচাই দিম তো ভাবিছোঁ এইটোৱে ল'ম আৰু এনিভাৰ্চাৰী গিফ্ট বুলি গতমক এতিয়ালৈকে কোৱা নাই কিন্তু এটা চিলেক্ট কৰি থৈ যাওঁ আৰু উঠি আহি লৈ গ'লে লৈ যাব আৰু মোৰ ভাল লাগিছে একচুৱেলি মই কাণৰ নিপিন্ধোৱে আপোনালোকে চাগে ব্লগবোৰত দেখিছে মই কাণৰ নিপিন্ধো কিন্তু পিন্ধিব লাগে নহয়বা মোৰ একদম ব্লাড ওলাই যায় তো ভাবিলোঁ এইযোৰে লওঁ এইখিনি কিন্তু গুচাই দিম কাৰণ ৱেষ্টাৰ্ণে পিন্ধা যায় যিহেতু মোৰ তো এইটো লটকি থাকিলে ইমান এটা ভাল নালাগে তো এতিয়া আমাৰ সোণা চোনা কিনা হ'ল আৰু মই মোৰ ইয়াৰিংযোৰো চিলেক্ট কৰি আহিলোঁ গৌতমক ক'ম বাৰু সি যদি আনি দিব বাৰু সি মোক কৈছিলে যে চাবা কিবা লাগে যদি কিন্তু এতিয়া আমাৰ কাৰ্ড পে' হৈ থকা নাই কিবা এটা প্ৰব্লেম হৈ আছে তো আধা কাৰ্ড পে' হ'ল বুইছা আধা কাৰ্ড পে' হ'ল তো আধা কেছ ল'বৰ কাৰণে আহিলোঁ ওচৰৰ সেইটোতে তো লৈ মাত্ৰ যাওঁ আৰু যিহেতু প্ৰিন্সক থৈ আহিছোঁ আহিছোঁ চ' ফ্ৰেণ্ডছ আমাৰ জুৱেলাৰী লোৱা হৈ গ'ল আৰু মাস্ক ডাবল হেলমেট এভ্ৰিথিং আনিছোঁ আমি দেই আৰু আজি ব্লগটো ইমানে যদি চেনেলটো ভাল লাগিছে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু যদি কিবা জুৱেলাৰী কালেকশ্যন আপোনালোকে চাব বিচাৰে
মোক ইনবক্সত কব মই দেখাই থাকিম বাৰু আপোনালোকক যদি হেৰি হয় আৰু চ' কি বাই টেক কেয়াৰ বাই কৈ দে বাই